অসম চুক্তি 6 নং দফা ৰূপায়ণৰ ক্ষেত্ৰত অসম চৰকাৰৰ লগত হোৱা তৃতীয়খন বৈঠকৰ অন্তত সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি দীপাংকৰ শইকীয়াই এই সন্দৰ্ভত কি মন্তব্য প্ৰকাশ কৰিছে শুনি লওঁ আহক। অসম চুক্তি ৰূপায়ণ সন্দৰ্ভত ইতিমধ্যে অসমৰ সন্মানীয় মুখ্যমন্ত্ৰীৰ লগত হোৱা আলোচনাৰ পিছত এখন সমিতি গঠন কৰি দিয়া হৈছিল। আজি সেই সমিতিৰ 3 নম্বৰখন মিটিং আজি অনুষ্ঠিত কৰা হ'ল। অসম চুক্তি দফায়ে দফায়ে আলোচনা কৰি তাৰ ওপৰত এখন প্ৰতিবেদন যুগুত হ'ব আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত এইখন ইমপ্লিমেণ্টেশ্যনৰ আৰু এটা দিশ আগবাঢ়ি যাব। গতিকে আজি ইয়াৰ আগলৈকে 5 নম্বৰ দফালৈকে আলোচনা কৰা হৈছিল, আজি 6 নম্বৰ দফা সন্দৰ্ভত আলোচনা হ'ল। কেন্দ্ৰীয় চৰকাৰে গঠন কৰি দিয়া যি উচ্চস্তৰীয় সমিতিৰ যিখন প্ৰতিবেদন, সেই প্ৰতিবেদনখনৰ ওপৰতে খৰচি মাৰি আলোচনা আৰম্ভ হৈছে। এটা পৰ্যায়লৈকে আজি আলোচনা গৈছে আৰু এই 6 নম্বৰ দফাৰ ওপৰত আলোচনা কৰাৰ প্ৰয়োজন আছে। সেইকাৰণে পৰৱৰ্তী সময়ত আকৌ দিন নিৰ্ধাৰণ হ'ব। পৰৱৰ্তী সময়ত এই বিষয়বোৰ সন্দৰ্ভত যিবোৰ কাৰণ যথেষ্ট বিষয় অন্তৰ্ভুক্ত হৈছে ক্লাছ 6ৰ ৰিপৰ্টত, গতিকে সকলো কথা অসম চৰকাৰৰ লগত আলোচনা কৰি এই গোটেইখিনি বিষয় কেন্দ্ৰীয় চৰকাৰে ইমপ্লিমেণ্ট কৰা যিখিনি দায়িত্ব কেন্দ্ৰীয় চৰকাৰে কৰিব, অসম চৰকাৰেও যিখিনি ইমপ্লিমেণ্ট কৰাৰ বাবে অসম চৰকাৰে কৰিব পাৰে সেইখিনি অসম চৰকাৰে কৰিব, সেই সন্দৰ্ভত আলোচনা এটা পৰ্যায়লৈ আজি আগবাঢ়িছে 6 নম্বৰ দফাৰ। আৰু এই 6 নম্বৰ দফাৰ ওপৰতে আৰু দিন হয়তো আলোচনা কৰিব লাগিব। সেইকাৰণে আজি এটা নিৰ্দিষ্ট কথাহে আলোচনা কৰিব পৰা হ'ল। পৰৱৰ্তী পৰ্যায়ত অসম চুক্তিৰ 6 নম্বৰ দফা সন্দৰ্ভত উচ্চস্তৰীয় সমিতিয়ে দিয়া ৰিপৰ্টৰ ওপৰত আৰু আলোচনাৰ প্ৰয়োজন আছে বুলি আমি অনুভৱ কৰিলোঁ আৰু সেইকাৰণে পৰৱৰ্তী সময়ত এই বিষয়টো আৰু আলোচনাৰ প্ৰয়োজন আছে বুলি আজিৰ সভাখন ইমানটো। আলোচনাৰ ইয়াৰ পৰৱৰ্তী দিন অসম চুক্তি ৰূপায়ণ বিভাগৰ মন্ত্ৰী ডাঙৰীয়াই ঠিক কৰিব। পৰৱৰ্তী সময়ত আৰু আলোচনাৰ কাৰণে আমি দিন নিৰ্ধাৰণ, কাৰণ এই গোটেই অসম চুক্তিখনৰ প্ৰতিটো দফা যিহেতু আলোচনা কৰা হৈছে আৰু এটা সময় নিৰ্ধাৰিত কাৰ্যসূচীৰ জৰিয়তে অসম চুক্তি ৰূপায়ণৰ বিষয়টো ঠিক কৰা হ'ব, গতিকে আমি খৰচি মাৰি প্ৰতিটো কথা আলোচনা কৰিছোঁ। কাৰণ 6 নম্বৰ দফা সমিতিত, উচ্চস্তৰীয় সমিতিৰ আমি নিজে মেম্বাৰ আছিলোঁ, ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া বা সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি হিচাপে মই নিজে, তো আমি সেইকাৰণে কি কাৰণত অসম চুক্তি 6 নম্বৰ দফাৰ বিষয়বিলাক সন্নিৱিষ্ট কৰা হৈছিল এই সন্দৰ্ভত এটা ব্যাখ্যা হ'ল, এই সন্দৰ্ভত আলাপ আলোচনা হ'ল আৰু পৰৱৰ্তী পৰ্যায়ত আৰু আলোচনাৰ প্ৰয়োজন আছে। সেইকাৰণে আজিলৈ আলোচনাটো ইমানতে সমাপ্ত কৰা হৈছে, পৰৱৰ্তী সময়ত এই সন্দৰ্ভত নাই অসম চুক্তিৰ এতিয়া 5 নম্বৰ দফাটো এটা আত্মা, কাৰণ বাংলাদেশী চিনাক্তকৰণ কৰি বহিষ্কৰণ কৰাৰ কথা আছিল, গতিকে সেই সন্দৰ্ভতো আমি এটা পৰ্যায়লৈ আলোচনা কৰিলোঁ। 6 নম্বৰ দফাও খৰচি মাৰি আলোচনা কৰিব লাগিব, কাৰণ উচ্চস্তৰীয় সমিতিৰ 14জনীয়া যিখন সমিতি আছিল, সমিতিয়ে এটা ৰিপৰ্ট দিছে, তন্ন তন্নকৈ ব্যাখ্যা কৰা হৈছে কি কাৰণত সাংবিধানিক ৰক্ষা কবচ অসমীয়া মানুহৰ পাব লাগে।